কবিতাৰ শিৰোনাম ধূসৰ আবেলিৰ গান। কবি নলিনীধৰ ভট্টাচাৰ্য। এতিয়া ধূসৰ আবেলি, তোৰ উঠিছে নেকি জ্বৰ? হৃদয়ৰ জ্বৰ, জীৱনৰ জ্বৰ, প্ৰাণৰ মানুহ, মোৰ সোণৰ মানুহ। সুধিছনে আছে ক'ত মানুহৰ ঘৰ? দেখিছনে তোৰ মনৰ মাটিত কোপমণ্ডুকৰ ঠেলাঠেলি? বাহিৰত এয়া কটনা সাপৰ কামকেলি। পাহৰিছ নেকি ভণ্টিজনীৰ শৰীৰৰ দাগ, ভাইটিৰ উচুপনি, ধূসৰ আবেলি? নৰকৰ কিলবিল সাপে ধৰে নেকি মেৰিয়াই তোক? কৰ্মক্ষেত্ৰ কুৰুক্ষেত্ৰ কৰি উৰে নেকি ধূলি? তই জানো আমিষ কাহিনীয়ে লিখে কেনে ঈশ্বৰ আল্লাৰ কোনবোৰ দূতে ঘিউ মৌ খাই কৌতুক কৰে তই ৰক্তগংগাত উপঙা দেখি। তই জানো এক আৰু বহু নেতিত জাহ যায় তোৰ বুকুৰ ৰণুৱা ঘোঁৰা। তই হেৰুৱালি তোৰ আকাশ বিয়পা ভাতৰ গোন্ধ। মোৰ প্ৰাণৰ মানুহ, মোৰ সোণৰ মানুহ, তোৰ যি অমৰ প্ৰাণ তাৰ বাবে গালে জানো কোনোবাই গান? থলে জানো ৰঙা গোলাপৰ পানী আৰু চকুৰ টোপাল? তোৰ মোৰ নহ'ল সাগৰ যাত্ৰা, তেজে ধোৱা ৰাতিৰ এন্ধাৰত দেখে জানো কোনোবাই মানুহৰ ঘৰ? উঠে জ্বৰ, হৃদয়ৰ জ্বৰ, জীৱনৰ জ্বৰ, সময় জোনাকী ঘৃণাৰ নীলাত নিথৰ, শতিকাৰ মৰাশত ভেন ভেন মাখিৰ প্ৰহৰ, মৃত্যুৰ কৰুণ বতাহত নুমাই প্ৰাণৰ চাকি। চকুত আছে যদি দেখিবি কেৱল স্থিৰতা, মৃত্যু এক স্থবিৰতা। সমূহ বিনাশ আৰুনো কিমান চাবি মৃত্যু ঘেৰি মুমূৰ্ষৰ নাচ। তোৰে মোৰে সূতাডাল এতিয়াও ছিগা নাই, উশাহ লৈ আছ যদি আহ প্ৰাণৰ মানুহ, মোৰ সোণৰ মানুহ। সাগৰৰ ঢৌ হওঁ, জন্মৰ উৎসৱ পাতো, আকাশৰ ৰামধেনু ভাগি জীৱন ৰঙীন কৰোঁ। এক বহু মিলনৰ পুলক বিস্ময় আনো, সহস্ৰ চকুলোৰ অতল তলিতেই আহ জানো আহ, আহিৰ ভৈৰৱ।